মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত হোজাই দৃষ্টিত অনুষ্ঠিত হোৱা ক্লাছ 10ৰ প্ৰি ফাইনেল এছেছমেণ্ট এক্সামৰ জেনেৰেল ছায়েন্সৰ যিখন কুৱেশ্যন পেপাৰ আছিলে ইয়াৰ শ্বৰ্ট কুৱেশ্যনকেইটাৰ এনচাৰ আমি কৰি দিম। আগৰ ভিডিঅ'ত আমি যিকেইটা MCQ আছিলে ইয়াৰ উত্তৰখিনি কৰি দিছোঁ। তোমালোকে যদি সেই ভিডিঅ'টো চোৱা নাই ইয়াৰ পৰাও তোমালোকে লিখি ল'ব পাৰিবা। আজি আমি ইয়াৰ যিকেইটা ভি আছে ভেৰি শ্বৰ্ট এনচাৰৰ কুৱেশ্যন আহিছিলে সেইকেইটা আমি কৰি দিবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিম। 2 নম্বৰৰ পৰা কৰি দিম আমি তোমালোকক। 2 নম্বৰত আছিলে এ সলিউশ্যন অফ এ ছাবষ্টেন্স ইজ ইউজড ফৰ হোৱাইট ৱাশ্বিং হোৱাট ইজ দ্য ছাবষ্টেন্স। এটা পদাৰ্থৰ দ্ৰৱক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয়, পদাৰ্থটো কি সুধিছে। গতিকে ইয়াৰ উত্তৰটো মই ছাইডত লিখিয়ে দিছোঁ তোমালোকৰ সুবিধাৰ বাবে। এটা পদাৰ্থৰ দ্ৰৱক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয়, পদাৰ্থটো হৈছে কেলছিয়াম অক্সাইড। তাৰপিছত 3 নম্বৰত দিছিলে ট্ৰান্সলেট দ্য ফলোয়িং ষ্টেটমেণ্ট ইনটু কেমিকেল ইকুৱেশ্যনছ এণ্ড দেন বেলেঞ্চ ইট। তলৰ উক্তিটো ৰাসায়নিক সমীকৰণৰ ৰূপত লিখা আৰু সন্তুলন কৰা। উক্তিটো দিয়া আছিলে হাইড্ৰজেন গেছ কম্বাইনছ উইথ নাইট্ৰজেন টু ফৰ্ম এমনিয়া। হাইড্ৰজেন গেছে নাইট্ৰজেনৰ সৈতে এমনিয়া প্ৰস্তুত কৰে। প্ৰথমতে আমি এইটো লিখি লওঁ। হাইড্ৰজেন হ'লে H2 হ'ব, নাইট্ৰজেন হ'লে N2। কি প্ৰস্তুত কৰে বুলি কৈছে? এমনিয়া NH3 লিখিবা। এটা সন্তুলন কৰিলে ইয়াতে এটা 3 দিব লাগিব আৰু ইয়াতে তোমালোকে 2 দিব। গতিকে এইটো হ'ব উত্তৰ 3H2 + N2 goes to 2NH3। কুৱেশ্যন আনচাৰবিলাক পাবলৈ আমাৰ পেইড টেলিগ্ৰাম ওপৰত জইন কৰিব পৰা। জইন কৰিবলৈ তোমালোকে প্ৰথমতে প্লে ষ্ট'ৰৰ পৰা টেলিগ্ৰাম এপ্লিকেশ্যনটো ডাউনলোড কৰি ৰেজিষ্টাৰ কৰি ল'ব লাগিব। ৰেজিষ্টাৰ কৰাৰ পিছত দি থোৱা লিংকটো ক্লিক কৰি এই লিংকটো ক্লিক কৰি মাত্ৰ যদি আপোনালোকে পে' কৰে গুগল পে' পেটিএম আদিৰ পৰা যিটো নাম্বাৰ আপোনালোকে ৰেজিষ্টাৰ কৰাৰ সময়ত দিয়ে সেই নাম্বাৰটোত হোৱাটছআপ মেছেজ বা টেক্সট মেছেজত পে' কৰাৰ পিছত এনেকুৱা ধৰণে মেছেজ আহিব। ইয়াত দিয়া লিংকটো ক্লিক কৰি তোমালোকে জইন হ'ব। তাৰপিছত দিছিলে হোৱাট ইজ দ্য কেমিকেল ফৰ্মুলা অফ ব্লিচিং পাউডাৰ। ব্লিচিং পাউডাৰৰ সাধাৰণ সংকেত কি? ব্লিচিং পাউডাৰৰ সাধাৰণ সংকেত হৈছে CaOCl2। নেক্সট কুৱেশ্যনটো চোৱা 5 নম্বৰ। হুইচ গেছ ইজ ইউজুৱেলি লাইব্ৰেটেড when an acid reacts with a metal। এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে সাধাৰণতে কোনটো গেছ নিৰ্গত হয়? যেতিয়া এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰে সাধাৰণতে হাইড্ৰজেন গেছ নিৰ্গত হয়। মই এটা সৰুকৈ লিখি দিছোঁ তোমালোকক। নেক্সট 6 নম্বৰ কুৱেশ্যন হোৱাই ডাজ এন ইকুৱাছ সলিউশ্যন অফ এন এচিড। এচিড এটাৰ জলীয় দ্ৰব্যই কিয় বিদ্যুৎ পৰিবহণ কৰে? এচিড এটাৰ জলীয় দ্ৰব্যই কিয় বিদ্যুৎ পৰিবহণ কৰে সুধিছে। উত্তৰটো মই এটা লিখি দিছোঁ। এনেদৰে লিখিবা যে এচিড এটাৰ জলীয় দ্ৰব্যই বিদ্যুৎ পৰিবহণ কৰে কাৰণ এচিডে জলীয় দ্ৰব্যত আয়নিত হৈ হাইড্ৰজেন আয়ন উৎপন্ন কৰে। এই হাইড্ৰজেন আয়নৰ বাবে বিদ্যুৎ পৰিবহণ সম্ভৱ হয়। গতিকে এনেদৰে লিখিব পৰা বা অলপ চেঞ্জ কৰি তোমালোকে লিখিব পাৰা। নেক্সট কুৱেশ্যনটো চোৱা 7 নম্বৰ। নেম দ্য ছ'ডিয়াম কম্পাউণ্ড হুইচ ইজ ইউজ ফৰ ছফটেনিং হাৰ্ড ৱাটাৰ। কঠিন পানী কোমল কৰাৰ কাৰণে ব্যৱহাৰ কৰা ছ'ডিয়াম যৌগটোৰ নাম লিখিবলৈ দিছে। কঠিন পানী কোমল কৰাৰ কাৰণে ব্যৱহাৰ কৰা ছ'ডিয়াম যৌগটোৰ নাম হৈছে কাপোৰ ধোৱা ছ'ডা। নেক্সট কুৱেশ্যন উভয়ধৰ্মী অক্সাইড কি? উদাহৰণ দিয়া। হোৱাট আৰ এম্ফটেৰিক অক্সাইড। উভয়ধৰ্মী অক্সাইড কি? গিভ এক্সাম্পল মানে উদাহৰণ দিবলৈ দিছিল। এনেদৰে লিখিবা। যিবোৰ ধাতৱ অক্সাইডে অম্ল আৰু ক্ষাৰ উভয়ৰে লগত বিক্ৰিয়া কৰি লৱণ আৰু পানী উৎপন্ন কৰে তেনেবোৰ ধাতৱ অক্সাইডকে উভয়ধৰ্মী অক্সাইড বোলা হয়। উদাহৰণস্বৰূপে জিংক অক্সাইড। তাৰপিছৰ কুৱেশ্যনটো চোৱা অম্লৰাজ কি? হোৱাট ইজ একুৱাৰ? অম্লৰাজ কি? লিখিবা অম্লৰাজ হ'ল 3:1 অনুপাতত গাঢ় HCl আৰু গাঢ় নাইট্ৰিক এচিডৰ সদ্য প্ৰস্তুত মিশ্ৰণ। নেক্সট কুৱেশ্যন হোৱাট ইজ কেটিনেশ্যন? কেটিনেশ্যন কি? এনেদৰে লিখিবা যে কাৰ্বনে যি ধৰ্মৰ বাবে বৃহৎ সংখ্যক অণু গঠন কৰিব পাৰে সেই ধৰ্মটোকে কেটিনেশ্যন বোলা হয়। নেক্সট সুধিছিল কুৱেশ্যনটো নেম দ্য ফলোয়িং কম্পাউণ্ড। তলৰ যৌগটোৰ নাম লিখা। এইটো হ'ব ক্লৰ'ইথেন। মই ইয়াত 11 নম্বৰ দি ক্লৰ'ইথেন লিখিছোঁ। নেক্সট সুধিছিল ড্ৰ এ ষ্ট্ৰাকচাৰ অফ বেনজিন। বেনজিনৰ গঠন চিত্ৰ এনেদৰে তোমালোকে আঁকিব পৰা বা বেলেগ ধৰণৰ তোমালোকে আঁকিব পৰা। এনেদৰে আঁকিলেও তোমালোকৰ শুদ্ধ হ'ব। অলপ তোমালোকে ভালকৈ আঁকিবা। ইয়াত যিহেতু মই এনেদৰে আঁকি দিছোঁ ভাল হোৱা নাই। নেক্সট সুধিছিল 13 নম্বৰ হোৱাট ইজ চিমিলাৰিটি অফ লিথিয়াম ছ'ডিয়াম এণ্ড পটাছিয়াম। লিথিয়াম ছ'ডিয়াম আৰু পটাছিয়ামৰ সাদৃশ্যটো কি? বহুকেইটা সাদৃশ্য আছে। যিকোনো এটা সাদৃশ্য লিখিব পৰা। এনেদৰে লিখিব পৰা
লিথিয়াম সোডিয়াম আৰু পটাছিয়াম একেটা বৰ্গতে থাকে তাৰপিছৰ কুৱেশ্যনটো চোৱা হুইচ পাৰ্ট অফ দ্য ব্ৰেইন মেইনটেইনছ পষ্টাৰ এণ্ড ইকুইলিব্ৰিয়াম অফ দ্য বডি মগজুৰ কোনটো অংশই দেহ লৰচৰ আৰু ক্ষমতা ৰক্ষা কৰাত অংশ লয় উত্তৰটো হ'ব চেৰিবেলাম মগজুৰ চেৰিবেলাম অংশই দেহ লৰচৰ আৰু ক্ষমতা ৰক্ষা কৰাত অংশ লয় নেক্সট কুৱেশ্যন গিভ এন এক্সাম্পল অফ এ প্লান্ট হৰমন ডেট প্ৰমোটছ গ্ৰোথ উদ্ভিদৰ বৃদ্ধিত অৰিহণা যোগোৱা এবিধ সঞ্জীৱনী পদাৰ্থৰ উদাহৰণ দিবলৈ দিছিল কেনেদৰে অক্সিন লিখিব পৰা উদ্ভিদৰ বৃদ্ধিত অৰিহণা যোগোৱা এবিধ সঞ্জীৱনী পদাৰ্থৰ নাম হৈছে অক্সিন নেক্সট কুৱেশ্যন আয়োডিন পুষ্ট লৱণ খোৱাটো কিয় আৱশ্যক এনেদৰে লিখিবা বা মই তোমালোক কৈ আছোঁ লিখি ল'বা ইয়াত যদি চিনি পোৱাত অসুবিধা হৈছে আয়োডিন পুষ্ট লৱণ খোৱাটো আৱশ্যক কাৰণ থাইৰয়ড গ্ৰন্থিয়ে থাইৰক্সিন হৰমন নিঃসৰণ কৰে এই থাইৰক্সিন হৰমনৰ প্ৰস্তুতৰ বাবে আয়োডিনৰ প্ৰয়োজন হয় এই থাইৰক্সিন হৰমনৰ অভাৱত আমাৰ দেশত গৰল ৰোগ হ'ব পাৰে মই আৰু এবাৰ কৈ দিছোঁ আয়োডিন পুষ্ট লৱণ খোৱাটো আৱশ্যক কাৰণ থাইৰয়ড গ্ৰন্থিয়ে থাইৰক্সিন হৰমন নিঃসৰণ কৰে এই থাইৰক্সিন হৰমনৰ প্ৰস্তুতৰ বাবে আয়োডিনৰ প্ৰয়োজন হয় এই থাইৰক্সিন হৰমনৰ অভাৱত আমাৰ দেশত গৰল ৰোগ হ'ব পাৰে তাৰপিছত সুধিছিল চুজ হুইচ অফ দ্য ফলোয়িং ইজ ট্ৰু অৰ ফল্ছ তলত কেইটামান বাক্য দিছে বা কোনটো বাক্য শুদ্ধ কোনটো অশুদ্ধ বাছি উলিয়াবলৈ দিছে অপশ্যন এট দিছিলে কুৱেশ্যন এট দিছিলে দ্য মেগনিফিকেশ্যন প্ৰডিউচড বাই এ প্লান মিৰৰ ইজ +1 সমতল দৰ্পণে +1 বিবৰ্ধন দিয়ে এইটো শুদ্ধ সমতল দৰ্পণে +1 বিবৰ্ধন দিয়ে নেক্সট বি নম্বৰ উই চি ৰেইনবো আফটাৰ এ ৰেইন শ্বাৱাৰ বৰষুণৰ পিছত আমি ৰামধেনু দেখা পাওঁ এইটো শুদ্ধ বৰষুণ দিয়াৰ পিছতহে আমি ৰামধেনু দেখা পাওঁ নেক্সট চি নম্বৰ ইন এ চাৰ্কিট ভল্টমিটাৰ ইজ কানেক্টেড ইন চিৰিজ উইথ দ্য ৰেজিষ্টৰ্ছ কোনো এটা বৰ্তনীত ভল্টমিটাৰ ৰোধকৰ লগত শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হয় এইটো অশুদ্ধ হ'ব কাৰণ কোনো এটা বৰ্তনীত ভল্টমিটাৰ ৰোধকৰ লগত কেনেদৰে সংযোগ কৰা হয় সমান্তৰালভাৱে ইয়াত শ্ৰেণীবদ্ধভাৱে দিয়া আছে গতিকে অশুদ্ধ হ'ব নেক্সট কুৱেশ্যনটো চোৱা কি দিছে উইথ দ্য হেল্প অফ এ ইলেক্ট্ৰিক মটৰ ইলেক্ট্ৰিক এনাৰ্জি ইজ কনভাৰ্টেড ইনটু মেকানিকেল এনাৰ্জি বৈদ্যুতিক মটৰৰ সহায়ত বৈদ্যুতিক শক্তিক যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰ কৰা হয় এইটো হ'ব শুদ্ধ বৈদ্যুতিক মটৰৰ সহায়ত আমি বৈদ্যুতিক শক্তিক যান্ত্ৰিক শক্তিলৈ ৰূপান্তৰ কৰিব পাৰোঁ নেক্সট ই নম্বৰ দ্য আল্টিমেট চ'ৰ্চ অফ এনাৰ্জি ইজ দ্য ছান শক্তিৰ মূল উৎস হৈছে সূৰ্য এইটো শুদ্ধ শক্তিৰ মূল উৎস হৈছে সূৰ্য তাৰপিছত দিছিলে 18 নম্বৰ ফিল ইন দ্য ব্লেংকছ খালী ঠাইবোৰ কৰা এ নম্বৰ দ্য মেটেল হুইচ ইজ এ লিকুইড এট ৰুম টেম্পাৰেচাৰ ইজ ডেছ সাধাৰণ উষ্ণতাত জুলীয়া ধাতুটোৰ নাম হ'ল পাৰা নেক্সট বি নম্বৰ দ্য saliva contains an enzyme called ডেছ লালচিত থকা এবিধ উৎসেচক হ'ল লামুৰিত থকা এবিধ উৎসেচকৰ নাম লিখিব পৰা এমাইলেজ নেক্সট কুৱেশ্যন এমিবা ক্ৰিয়েটছ নিউ ইণ্ডিভিজুৱেলছ বাই ডেছ এমিবাই ডেছ প্ৰক্ৰিয়াৰে নতুন প্ৰজন্মৰ সৃষ্টি কৰে কি প্ৰক্ৰিয়াৰে এমিবাই ডি বিভাজন প্ৰক্ৰিয়াৰে নতুন প্ৰজন্মৰ সৃষ্টি কৰে নেক্সট কুৱেশ্যন ডি নম্বৰ মায়োপিয়া ইজ কাৰেক্টেড উইথ দ্য হেল্প অফ এ ডেছ লেন্স অফ সুইটেবল পাৱাৰ উপযুক্ত সমতাৰ ডেছ লেন্সৰ সহায়ত মায়োপিয়াৰ প্ৰতিকাৰ কৰা হয় শুদ্ধটো অথবা উপযুক্ত সমতাৰ অৱতল লেন্সৰ সহায়ত মায়োপিয়াৰ প্ৰতিকাৰ কৰা হয় গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টোত যদি ভিডিঅ'টো ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কুৱেশ্যন পেপাৰবিলাক আমাৰ পেইড টেলিগ্ৰাম গ্ৰুপতো পাই যাবা উত্তৰৰ সৈতে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাত এই কৰি তোমালোকে জইন হ'ব পাৰিবা আৰু কুৱেশ্যন পেপাৰসমূহ তোমালোকে ফেচবুক পেজত পাই যাবা ডেছক্ৰিপশ্যনত গোটেইসমূহ লিংক পাই যাবা ফ'ল' কৰিলে বোলে নাপাহৰিবা কিবা যদি অসুবিধা পোৱা হোৱাটছএপ নম্বৰ দিয়া আছে হোৱাটছএপতো মেছেজ কৰি তোমালোকে